নমস্কাৰ স্বাগতম জনাইছো পূৰ্বাঞ্চল ইউটিউব চেনেললৈ বাপৰে আজি ৰ'দটো দেখি ভাল লাগিছে কিন্তু একো ভৰসা কৰিব নোৱাৰি আৰু আমি এতিয়া যাম মাইবং বুলি ক'লে আচলতে বহুতে ভাবিছে কি জেগা দেখুৱাব আচলতে মাইবং হ'ল ডিমাচা কছাৰীৰ এসময়ৰ চহৰ টাউন নগৰ বুলি ক'ব পৰা যায় গতিকে আমি ডিমাচা কছাৰীৰ চহৰখন যাম আৰু তাত কি কি আছে সকলোবোৰ এক্সপ্ল'ৰ কৰিম লেটছ ৰক ইয়েছ পূৰ্বাঞ্চল ফেমিলি চলো road close road close take diversion sak valley Maibong asolte main mamla tenokwa dhana apni Nagaon ba jole nahe Assomor or jitu rasta edi nahe kyo apni Silchor hoi bele kotha etu rasta jodi ahe Nagaon Lonka landing itadi jodi hoi ahe etia apuni actually batote pabo Maibong ami batote nuhumalu Maibong karon botor beya asli etiao beya upai na dress ekhini pini asu raincoat pini asu jedia বাইকৰ ইনো লেতেৰা হ'ব তিনো লেতেৰা হৈগা আমি সিংগল ৰোড হৈ গ'ল ডাবল মানে হেৰি আছিলে ফ'ৰ আছিলে এতিয়া সিংগল ৱে হৈ গ'ল চাওঁ কি হয় কি ধুনীয়া এটা পৰিৱেশ এইটো আমাৰ অসমতে অতুলনীয় অসম চাওক না চাওক চাওক ভেলি চাওক কি ধুনীয়া অ' মাই গড চলো আচলতে মেইন মামলাটো এনেকুৱা ধৰণৰ ড্ৰোন শ্বটটো কেনেকুৱা লাগে নাজানো বৰষুণ বেয়া চিপ অকণমান ৰখোঁতে ড্ৰোন শ্বটটো উৰাই দিলোঁ এইফালে মই আচলতে ধাৰণি পথাৰ পাহাৰৰ কাষত মোৰ বিৰাটেই ভাল লাগে তাতে নদী এখন যদি যোগ হৈ যায় মানে নেক্সট লেভেল ৱাও এইটো ভিউ পইণ্ট উপভোগ কৰক আপোনালোকে চাওক কি ধুনীয়া ব্ৰ ये जगह का नाम क्या है हाँ ओ ये माइबंग दिस इज माइबंग কি ধুনীয়া ভেলি চাওক না মানে খেতি পথাৰ মাজতে টাউন ब्यूटीफुल प्लेस और ये किसका स्टैचू है ये हाँ ये किंग है क्या किंग ओ अच्छा फ्रीडम फाइटर सैल्यूट बढ़िया चाওক কি ধুনীয়া এটা হেৰি ভিউ SBI মাইবং ব্ৰাঞ্চ মাইবং এফালে যায় চিধা যায় হাফলং এতিয়া আমি এফালে মাইবং যাম অকণমান ডাঙৰ ঠাই নহয় মাইবং গতিকে এফালে চাওঁ কি হয় সুধি চাওঁ এওঁলোকক অ' দা মাইবং এইফালে অঁ গতিকে আমি ৰাস্তাটো পাহৰি গৈছিলোঁ এইটো মাইবং এফালে আমি যাব লাগিব ৰাস্তা পকাই য়েছ এ চাওক ইয়াত লিখা আছে once the capital of ডিমাচা কিংডম ডিমাচাসকলৰ এখন ৰাজধানী ৱেলকাম টু মাইবং চলো অফ road to Maibong off road this is Maibong yo man yo honey sing yo জিংগালা এখন ব্ৰিজ আছে এখন ব্ৰিজ ক'লৈ যায় নাজানো হয়তো ৰেলৱে ষ্টেচনৰে ব্ৰিজ হ'ব লাগিব অফ ৰোডে যদি নাহোঁ তাৰ মজা কি আছে আপোনাৰ নদী আছে সেইদৰে থাকিব লাগিব ঘৰটো বহুত ভয়ংকৰ এতিয়া সিটো এইফালে গ'ল নদী আছে দলংখন এইটো মানুহ যাব পাৰে নে নাজানো বেলেগ এটা ৰাস্তা থাকে এইফালে আচলতে সেই যিটো পাথৰ হাউচ এই তাত আছে এতিয়া নদীখন পাৰ হৈ খোজকাঢ়ি যাব লাগিব তাৰ বিপদে হৈ গ'ল চিন্তা কৰিছোঁ এতিয়া কি কৰোঁ যাওঁ নে নাযাওঁ আচলতে নদীখন আপোনালোকক ক'লোৱে নদীখন আছে কাৰণে খোজকাঢ়ি ডাইৰেক্ট যাবলৈ দিগদাৰ মানুহ এনেকৈ নাযায় তথাপিতো আপোনালোকৰ কাৰণে গৈছোঁ আৰু মই দেখুৱাওঁ আপোনালোকে ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰক অনুগ্ৰহ কৰিছোঁ নদী পাৰ হৈ মই তালৈকে যাম ভগৱানক হেৰি কৰিছোঁ
বাপৰে বাপ নদীৰ মাজত আপোনালোকৰ কাৰণে আগবাঢ়ি গৈ আছোঁ চিৰিয়াছলি বহুত এডোখৰত ফুটটোক ভাল বেয়া মাজতে চুলি পাত দিয়ক এইফালে এটা পৰিৱেশৰ মাজত আছোঁ মাইবঙত অ' মাই গড দিছ ইজ কল মটো ব্লগ দিছ ইজ কল এডভেঞ্চাৰ কোনো নাই নদীৰ ইপাৰে আছে চব চাওক চুনচান ৰাস্তা একো নাই কোনো গাঁও চাওঁ নাপায় ইয়ালৈ অহা ৰাস্তাহে বেলেগ এটা ৰাস্তা আছে পাইপ দলঙেদি সেই দলংখন পাইপ দলং ভৰিত সুধা ভৰি আহিছোঁ আচলতে এতিয়া মই চাওক ডিমাচা ৰজাৰ কছাৰী কিংডমৰ তেনেকুৱা একো স্পেচিয়েল তেনেকুৱা বস্তু মই আপোনালোকৰ ডিমাপুৰৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়া আছে ডিমাপুৰৰ কছাৰী কিংডম কিন্তু মই এতিয়া আপোনালোকক দেখুৱাম এটা পাথৰে বনোৱা ঘৰ এটা পাথৰ সম্পূৰ্ণ এটা পাথৰে বনোৱাইছে এইটো ঘৰটো আচলতে মেইন মামলাটো এনেকুৱা ধৰণৰ শ্বৰ্টকৈ কৰি দিছোঁ ইয়াৰ বুৰঞ্জীটো যে দিখৌ দিচাং য'ত দি নাম আছে সেইটো সম্পূৰ্ণ কছাৰী সাম্ৰাজ্যত দিয়া নাম আহোমৰ হাতত পৰাস্ত হোৱাৰ পাছত কছাৰী ৰজাই ডিমাপুৰত ৰাজধানী পাতিছিল আৰু ডিমাপুৰত যেতিয়া তেওঁলোক হাৰিলে তাৰপাছত সেই সময়ৰ ৰজা দেতচাং ৰজা যেতিয়া মৃত্যু হ'ল তাৰ পাছত সেই যি নতুন ৰজা পাতি দিয়া হৈছিল সেই ৰজাই এই মাইবাং ডিমাচা দি গম পালেই নহয় এই মাইবঙত তেওঁলোকে ৰাজধানী পাতিছিল আৰু তাৰ পাছত 1706 খ্ৰীষ্টাব্দত আহোম ৰজাই 70,000 সৈন্য আহি পেলাই আকৌ এই মাইবঙত যি ৰজা আছিল সেই ৰজাক পৰাস্ত কৰে তাৰপাছত ইয়াৰ পৰা তেওঁ কাছাৰত ক'ৰবাত মানে তেওঁলোকে ৰাজধানী পাতিছিল কছাৰী সাম্ৰাজ্য কছাৰী কিংডম এটা পাথৰৰ ভয়ংকৰ দিছ ইজ কল অতুলনীয় অসম দিছ ইজ কল আছাম জয় আই অসম সেই আকৌ উভতি যাওঁ তাত ৰৈ আছে টিটু আৰু পৰীক্ষিত দা সুন্দৰ পৰিৱেশ চাওক পুৰা কি ধুনীয়া বিউটিৰ মাজত ডিমা হাছাওৰ মাইবং অঞ্চল ৰাম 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 ভয় লাগিছে ঐ টিটু বচাবা কৃষ্ণ ফাইনেলি আহি পালোঁ নদী পাৰ হ'লোঁ ধন্যবাদ ভগৱান এইটোৱে আছিল এটা সৰু ভিডিঅ' আশা কৰিলোঁ ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ জয় আই অসম বাই বাই টেক কেয়াৰ